এই জংঘলৰ মাজত আমি হেল্ল' এভৰিৱান ৱেলকাম টু মাই মিনি ভ্লগ মই ডলি আৰু লাষ্ট ভিডিঅ'ত যে দেখাইছিলোঁ আমি ট্ৰেকিং কৰি গৈ আছোঁ বুলি এয়া চাওক আমি অলমষ্ট পাই গৈছোঁহি কিন্তু কিছুমান ৰাস্তা মানে বহুত অলপ ওখ চাপৰ আছিলে আৰু তাতে আমি বস্তু লৈ আহিছিলোঁ যিহেতু হাতত সেইকাৰণে মানে অলপ বেছি প্ৰব্লেম হৈছে এয়া দেখিছে একদম ভিজা জেগাবোৰ যে পিছল খাই যোৱাৰ চান্স বহুত থাকে আৰু এয়া আমি পাই গ'লোহি ৱাটাৰফলটো খুবেই ধুনীয়া আছিলে পৰিৱেশটো আৰু যিহেতু তাত ঠাণ্ডা আছিলে পানীখিনিও বহুত চেঁচা তথাপিও মানে আমি পানীত নমাৰ পৰা নিজকে ৰখাব নোৱাৰিলোঁ আৰু মইতো পূৰা গৈছোঁ নামিছোঁ বহু সময় আমি এনেকৈ পানীত সময় কটালোঁ কিন্তু যিহেতু বস্তুবোৰ ইমান কষ্টকৈ লৈ আহিছোঁ নহয়নে এতিয়াতো ভাত বনাবই লাগিব সেইবাবে এইফালে ভাত বনোৱা যোগাৰ চলিলেই আপোনালোকে বাৰু এনেকৈ ৱাটাৰফলৰ একদম কাষতে ভাত খাই পাইছেনে আমিও আগতে ইমান কষ্ট কৰি কিন্তু বস্তু নিয়া নাছিলোঁ ইমান তললৈ কিন্তু এইবাৰ লৈ গৈছোঁ আৰু খায়ো এনেকৈ মিলিজুলি খুব ভাল লাগিলে একদম পৰিৱেশটো যে কি ধুনীয়া আৰু ভাত খাই বৈ আমি ওপৰলৈ আহি এনেকৈ অলপ সময় কটালোঁ গাড়ীখনৰ ওচৰত কাৰণ ছানছেটৰ টাইম হৈছিলে আৰু বহুত ধুনীয়া লাগিছিলে মানে চিনেৰীটো আৰু তাৰপিছত আমি গুৱাহাটীলৈ বুলি ওলাই দিলোঁ ওলাওঁতে আমাৰ বহুত দেৰি হৈ গৈছে তথাপিও একো নাই বাৰু আৰু ৰাস্তাতে আমি এনেকৈ কৰক চাই এখন দেখিলোঁ চাহ একাপ সকলোৱে খাই ল'লোঁ কাৰণ গাড়ীত বেছি টাইম বহি বহি আহি থাকিলে অকণমান আমনিও লাগে আৰু সন্ধিয়া হ'ল বুলি ক'লে চাহকাপটো সকলোৰে খাবলৈ মন যায় আৰু আমি আহিলোঁ অলপ দূৰ আগলৈ এখন মাৰ্কেট পালোঁ মাৰ্কেটখনতো এবাৰ কিবা কিবি পাই নেকি চালোঁ আৰু চাই বৈ ৰুমলৈ বুলি আহিলোঁ এয়া আছিল এইটো ভিডিঅ'ত বাকী লগ পাম নেক্সট ভিডিঅ'ত বাই